ৰাতিটোৰ ভিতৰতে কোটিপতি এজন সাধাৰণ মিঠাই দোকানী লাভ কৰিলে 1.5 কোটি টকা। বলপূৰ্বকভাৱে মিঠাই দোকানীজনৰ হাতত তুলি দিছিল এজনে টিকট। লটাৰীৰ 6 নম্বৰ টিকটটোৱে ফুলালে কপাল। 15 বছৰৰ অপেক্ষাৰ অন্তত ফুলিল কপাল। ভাবকচোন কেনেকুৱা লাগিব বাৰু যেতিয়া আপুনি এদিন ৰাতিপুৱা শুই উঠিব আৰু গম পাব যে আপুনি এতিয়া কোটিপতি। কিন্তু এয়াই সঁচা হৈছে এজন ব্যক্তিৰ ক্ষেত্ৰত। এইগৰাকী পাঞ্জাৱৰ চিৰচা জিলাৰ কালাবাৰীৰ বাসিন্দা ধৰমপাল, যিগৰাকী ব্যক্তিয়ে যোৱা 15 বছৰে ক্ৰয় কৰি আহিছিল লটাৰীৰ টিকট, কিন্তু সদায়ে তেওঁ বিফল হৈ আহিছিল। ইয়াৰ পাছতেই তেওঁ বন্ধ কৰি দিছিল লটাৰীৰ টিকট ক্ৰয় কৰিবলৈ। কিন্তু এজন টিকট বিক্ৰী কৰা এজেণ্টে বলপূৰ্বকভাৱে এইগৰাকী ধৰমপালৰ হাতত তুলি দিছিল এটা লটাৰীৰ টিকট, আৰু সেই টিকটটোৱে কপাল ফুলালে ধৰমপালৰ। মিঠাই দোকানী ধৰমপালে ক্ৰয় কৰা সেই টিকটটোৱে জয় কৰিলে 1.5 কোটি টকা। কিন্তু এতিয়াও ধৰমপালে সেই কথা বিশ্বাসেই কৰিব পৰা নাই। তথাপিও কথাতে কয় নহয়, ভগৱানে যেতিয়া দিয়ে হাত উজাৰি দিয়ে। ধৰমপালকো ভগৱানে 15 বছৰৰ বিফলতাৰ পাছত সফলতা দিলে আৰু একেবাৰে হাত উজাৰি দিলে। ধৰমপালে প্ৰত্যেক বছৰে লটাৰী টিকট ক্ৰয় কৰে। একেধৰণে এইবাৰো তেওঁ পাঞ্জাৱৰ পৰা অহা টিকট বিক্ৰেতাৰ হাতৰ পৰা 250 টকীয়া 5টা টিকট ক্ৰয় কৰিছিল। ইয়াৰ পাছতে টিকট বিক্ৰী কৰা এজেণ্টগৰাকীৰ হাতত ৰৈছিলগৈ মাত্ৰ 1টা টিকট। ৰৈ যোৱা সেই বিশেষ টিকটটো ঘূৰাই নিবলৈ বেয়া পালে টিকট বিক্ৰেতা এজেণ্টগৰাকীয়ে, আৰু বলপূৰ্বকভাৱে ধৰমপালক বিক্ৰী কৰিলে 250 টকাত সেই টিকটটো। ক'লে, কোনে জানে এই টিকটটোৱে কিজানি আপোনাৰ ভাগ্য সলনি কৰি দিয়ে। আৰু সঁচাকৈ সেয়াই হ'ল। এজেণ্টগৰাকীয়ে কোৱা সেই সকলোবোৰ কথাই সঁচা প্ৰমাণিত হ'ল। কেইদিনমানৰ পাছত যেতিয়া এজেণ্টগৰাকীয়ে ফোন কৰি ধৰমপালক ক'লে যে মই বলপূৰ্বকভাৱে আপোনাক বিক্ৰী কৰা টিকটটোৱেই 1.5 কোটি টকা জিকিলে, প্ৰথমেতো এই কথা ধৰমপালে বিশ্বাসেই কৰিব পৰা নাছিল। কিন্তু যেতিয়া এজেণ্টগৰাকীয়ে কোৱা কথা সঁচা প্ৰমাণিত হ'ল, তাৰ পাছত ঘৰখনৰ পৰিৱেশেই সলনি হৈ পৰিল। ধৰমপালে যিকোনো উৎসৱ আহিলেই ক্ৰয় কৰিছিল লটাৰীৰ টিকট। এনেকৈয়ে যোৱা 15 বছৰ ধৰি ক্ৰয় কৰি আহিছিল লটাৰীৰ টিকটসমূহ। শেষত দেৰিকৈয়ে হওক লাগিলে, কিন্তু ভাগ্যই লগ দিলে ধৰমপালক, আৰু এতিয়া এই বৃহৎ পৰিমাণৰ ধনসমূহ ভাল কামত ব্যৱহাৰৰ বাবে আগ্ৰহী মিঠাই দোকানী ধৰমপাল। ব্যুৰ' ৰিপৰ্ট, মাই নিউজ এনি।